এই ওখ সাপৰ চুটি দীঘল সেইবোৰলৈ কথা নাই, আমাক AK-47 লাগিব, আমাক পিষ্টলটো লাগিব, মূল কথাটো হৈছে আপুনি কি বুজাবলৈ বিচাৰিছে? তই হলি নাই নে মেম? ই মই নাই নে মেম? অহতো সমদ্ৰ বাকী কহ, মেচিন গানৰ খবৰ কহ। কোন মেচিন গান? BSF ইহি নাই, ক্লাইমেক্স অভি বাকী হে। I'm a BSF মেচিন গান নহলে তিনিজনী ছোৱালী তো মাগ হবি। তুমি তেজস্বী লোক হে আমাৰ পাছ। जरा सबर करो। और कुछ लोग मनोरंजन भी करवाते हैं। मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूं।